নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো আজি মই আপোনালোকক জনাম যে এই তিনি ৰাখি ছোৱালী কিয় বিয়াৰ বাবে বেছিকৈ উপযোগী এই তিনি ৰাখি ছোৱালীক বিয়া কৰালে ভাগ্য খুলিব আপোনালোকৰ ৰাশিচক্ৰৰ পৰা প্ৰত্যেক মানুহৰ চৰিত্ৰ আৰু বৈশিষ্ট্য জানিব পৰা যায় তাৰ বিষয়ে নতুনকৈ কোৱাৰ কোনো একো কাৰণ নাই বুলি ক'ব পৰা যায় কাৰণ এনেকুৱা ধৰণৰ বহুত ভিডিঅ' মই আপোনালোকৰ কাৰণে আগতেই বনাই থৈছোঁ যদি আপোনালোকে সেই ভিডিঅ'বোৰ চোৱা নাই তেনেহ'লে আমাৰ চেনেলত গৈ চাব পাৰে বা ডেছক্ৰিপশ্যনত লিংকটো আছে তাত গৈ চুইলেও আপোনালোকে সেই ভিডিঅ'বোৰ চাব পাৰিব কোন লোক কোন ৰাশিত জন্ম হৈছে তাৰ পৰাই জানিব পাৰি মানুহজনৰ সকলো কথা সেইকাৰণে আজিও বিয়াৰ আগত লৰা ছোৱালীৰ জন্ম কুণ্ডলী মিলোৱা হয় আপুনি জানেনে কোন ৰাখি ছোৱালীৰ বিয়াৰ বাবে ভাল এই কথাটো সম্পূৰ্ণভাৱে জানিবৰ কাৰণে ভিডিঅ'টো মনোযোগ সহকাৰে শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব যদি আপোনালোকৰো বিয়াৰ বিষয়ে জানিব বিচাৰে বা দুহেজাৰ একৈশ চনত আপোনালোকৰ বিয়া কেতিয়া হ'ব বা কি প্ৰকাৰে হ'ব জানিব বিচাৰে তেনেহলে আপোনালোকে মোক তলত কমেণ্ট কৰি জনাব পাৰে মই আপোনালোকৰ কাৰণে ইয়াৰ পিছৰ ভিডিঅ'টোতে সেই ভিডিঅ'টো লৈ আহিবলৈ চেষ্টা কৰিম এক নম্বৰটো হল কৰ্কট ৰাশি কৰ্কট ৰাশিৰ ছোৱালী বহুত আৱেগিক হয় সংগীৰ লগত এওঁৰ ভাল পোৱা বহুত স্বাৰ্থহীন ছোৱালীয়ে যাক ভাল পায় তেওঁৰ হৈ সকলো কৰিব পাৰে যদি কৰ্কট ৰাখি ছোৱালীক যে আপোনালোকে সঠিক পচন্দ কৰিছে আপোনাৰ জীৱন ভৰাই তুলিব হাঁহি ধেমালিৰে যদি মন পচন্দ নহয় তেনেহলে কণ্ডলো হব পাৰে এই ৰাখি ছোৱালীৰ দুখতকৈ গুণৰ পৰিমাণ বহুত বেছি দেখিবলৈ পোৱা যায় পাকঘৰতো এওঁলোকৰ বহুত ভাল প্ৰভাৱ দেখিবলৈ পোৱা যায় মা হিচাপেও এওঁলোক বহুত ভাল হয় সেইকাৰণে সংসাৰৰ দায়িত্ব যদি আপোনালোকে দিব বিচাৰে এওঁলোকৰ ওপৰত তেতিয়াহলে নিঃসন্দেহে সুন্দৰভাৱে দিব পাৰিব এওঁলোকৰ এটাই দাবী হল স্বামীৰ বিশ্বাস আৰু একতা দুই নম্বৰটো হল মেঘৰাশী জ্যোতিষাস্ত্ৰৰ মতে মেঘৰাশীৰ ছোৱালীসকলে স্বামীক সকলো ফালৰ পৰা সুখত ৰাখিব পাৰে মানসিক দিশত এওঁলোক বহুত শক্তিশালী হয় এওঁলোকৰ মাজত দুৰ্বলতা বহুত কম দেখিবলৈ পোৱা যায় নিজৰ লক্ষ্যত উপনীত হ'বৰ কাৰণে এওঁলোকে যিকোনো কৰিব পাৰে আৰু এওঁলোকে সুন্দৰভাৱে ধৈৰ্যও ধৰিব পাৰে যদি আপুনি সাহসী আৰু দৃঢ় মনৰ সংগী বিচাৰে তেনেহ'লে মেঘৰাশী ছোৱালী আপোনাৰ কাৰণে উত্তম নিশ্চিত থাকক এওঁ সকলো কামতে আপোনাক লগত ৰাখিব বিচাৰিব সামাজিক ক্ষেত্ৰত আপোনাৰ সন্মান বজাই ৰাখিব এওঁলোকে বা মেঘৰাশী ছোৱালীসকলে এওঁলোকে যি বস্তু নাপায় তাৰ পিছত এওঁলোক নুঘূৰে আৰু মা হিচাপেও এওঁলোকক বহুত ভাল দেখিবলৈ পোৱা যায় তিন নম্বৰটো হল সিংহৰাশি সিংহৰাশি ছোৱালী বহুত ভাল স্বভাৱৰ হয় এওঁলোক অলপ খঙাল হয় যদিও বহুত মৰমীয়ালো হোৱা দেখিবলৈ পোৱা যায় এওঁলোকৰ মাজত বহুত ভাল গুণ লোক পাই থাকে এওঁলোক কেতিয়াও অহংকাৰী নহয় সিংহৰাশি ছোৱালীয়ে স্বামীক সংসাৰৰ মাজত বান্ধি ৰাখিব পাৰে পুৰুষক সন্তুষ্ট কৰিবৰ কাৰণে এওঁলোকে একো কৰা দৰকাৰ নাই যি লোকে এওঁলোকক বুজি পায় তেওঁলোক এনেই প্ৰেমত পৰি যায় এওঁলোকৰ ভালপোৱা বহুত গভীৰ দেখিবলৈ পোৱা যায় বেলেগ ৰাশিৰ ছোৱালীতকৈ সিংহ ৰাশি ছোৱালী ভাল পোৱা বেছি গভীৰ দেখিবলৈ পোৱা যায় স্বাৰ্থহীন ভালপোৱাৰ এওঁলোক এটা আদৰ্শ বুলি ক'ব পৰা যায় বা এওঁলোক আদৰ্শ হিচাপে পৰিচিত নিজৰ স্বামী পৰিয়াল সন্তানক ৰক্ষাৰ কাৰণে এওঁলোকে সকলো কৰিব পাৰে মাক হিচাপেও এওঁলোকক বহুত ভাল দেখিবলৈ পোৱা যায় সুন্দৰভাৱে বুজি পালে আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি যদি আপোনালোকৰো ৰাশিৰ বিষয়ে জানিব বিচাৰে বা আপোনালোকৰ ৰাশিটো বিবাহৰ কাৰণে কিমান উপযোগী জানিব বিচাৰিলে আপোনালোকৰ ৰাশিটো বা আপোনালোকৰ নামটো মোক তলত কমেণ্টৰ যোগেদি জনাব লগতে জন্মৰ চনটো জনালে বেছি ভাল হ'ব তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কালিলৈ আজকো আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ বন্ধু বান্ধৱীসকল